hello guys, মোৰ আকৌ এটা নতুন ভিডিও লৈ আপোনালোকক স্বাগতম জনাইছো। ওয়েলকাম বেক টু মাই চেনেল अगेन। কিন্তু আজিৰ ভিডিওটো ব্লগিং ভিডিওস নহব। আজিৰ ভিডিওটো আপোনালোকে গম পাইছে ব্লগিং ভিডিওস নহব, মানে কেনেকুৱা ভিডিও হ'ব, আনবক্সিংৰ ভিডিও হ'ব। সো বেসিক্যালি মই আনবক্সিং আৰু ব্লগিং ভিডিওসে বেছি বনাও। সো আজিৰ ভিডিওটো আনবক্সিংৰ ভিডিও হ'ব আৰু কি আনবক্সিং কৰিম হেতু দেখুৱাৰ আগতে আপোনালোকক কও যে ৰাইডিং যেতিয়া মই ৰাইডিংত যাওঁ, তো ৰাইডিংত গ'লে মই সিকিম গৈ আহিলোঁ, কিন্তু সিকিমত যাওঁতে মই অকল হেলমেট পিন্ধি গৈছিলোঁ, নৰ্মেল জিন্স আৰু টি চাৰ্ট এনেকৈ পিন্ধি গৈছিলোঁ। কিন্তু মোৰ সেইটো ভুল আছিলে, কাৰণ মই কোনো ৰাইডিং গিয়াৰ অবিহনে মই গৈছিলোঁ। গ্লভছটো আছিলে বাৰু, কিন্তু মই এতিয়া ভাবিছোঁ ৰাইডিং গিয়াৰটো খুব প্ৰয়োজন, কাৰণ যেতিয়া আমি দূৰত ৰাইড কৰোঁ, কিবা কাৰণত যদি ভগৱান নকৰক কিবা কাৰণত যদি পৰি যাওঁ, তেতিয়াহ'লে আমি যেতিয়া আঘাত পাওঁ সেইটো আমি বহুত দূৰত গৈ কিনে ৰিস্কটো আমাৰ নিজৰ ওপৰত থাকে। তো এতিয়া মই ভাবিছোঁ ৰেছপনচিবল ৰাইডাৰ হ'ব লাগিব। তো সেইটোৰ কাৰণে আপোনালোকে লাষ্ট ভিডিঅ'টো দেখিলে মই ৰাইডিং জেকেট কিনি আনিলোঁ, কিন্তু আজি ৰাইডিং জেকেটটোৰ ৰিভিউটো নিদিওঁ। মই দুদিনমান পিছত আপোনালোকক নেক্সট ভিডিঅ'ত আপোনালোকক ৰাইডিং জেকেটৰ ৰিভিউ কেনেকুৱা ধৰণৰ ফিচাৰ্ছ আছে তো সেইটো দেখুৱাম। কিন্তু আজি মই যিটো মানে বস্তু আনবক্সিং কৰিব গৈ আছোঁ, সেই বস্তুটো ৰাইডিঙৰ ওপৰতে, মানে ৰাইডিঙৰ লগতে মানে জড়িত হৈ আছে। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগতে মই আপোনালোকক দেখুৱাইছোঁ এই বস্তুটো চাওক, এই পেকেটটো আহিছে মোৰ ফ্লিপকাৰ্টৰ পৰা, এই বক্সটো। তো তাৰ আগতে ইয়াৰ প্ৰাইচটো কৈ দিছোঁ মই 1100, দেখিছেনে নাই নাজানো, 1155 টকা, ঠিক আছে। আৰু এইটো ৰাইডিং গিয়াৰছে হয়, কিন্তু ৰাইডিং গিয়াৰ কোনটো ৰাইডিং গিয়াৰ সেইটো আপোনালোকক দেখুৱাই আছোঁ। তো বলক আনবক্সিং কৰোঁ এই বস্তুটো। তো দেখিছে আপোনালোকে পেকেটৰ পৰা উলিওৱাৰ লগে লগে ধুনীয়া এটা বাকচ ধুনীয়া এটা বেগ এটা আহিছে, এনেকুৱা ধৰণৰ বেগ। আৰু বেগটোত লিখা আছে চাওক HRX এটা ব্ৰেণ্ড হয় এইটো, আৰু এই ব্ৰেণ্ডটো হৈছে ঋতিক ৰোশনৰ, ঠিক আছে। ঋতিক ৰোশনৰ ব্ৰেণ্ড হয় এইটো। আৰু ইয়াৰ ভিতৰত কি আছে সেইটো এতিয়া আপোনালোকক উলিয়াই কিনে দেখুৱাম। ভিডিঅ'টো দীঘল নকৰোঁ বেছি, সোনকালে আনবক্সিং কৰি কিনে সোনকালে দেখুৱাই আছোঁ। তো বলক 1 2 3 এণ্ড গ'। দেখিছে আপোনালোকে, গম পাইছে এইটো কি হয়? য়েছ, এইটো একচুৱেলি নি গাৰ্ড হয়। আৰু নি গাৰ্ড অনলি নি গাৰ্ড নহয়, নি গাৰ্ডৰ লগতে দুটা সৰু আহিছে, এই দুটা এলব' গাৰ্ড হয়, ঠিক আছে। এলব' গাৰ্ড মানে ইয়াতে এনেকৈ পিন্ধিব লাগিব এইটো, ঠিক আছে। এইটো নি গাৰ্ড হয়। আৰু এইটো HRX, ঠিক আছে। HRX ব্ৰেণ্ডৰ হয়, ঋতিক ৰোশনৰ কোম্পানীৰ। আৰু ইয়াতে দেখিছে সৰু ফুটা আছে, ঠিক আছে, সৰু হলছ আছে। আৰু এই হলছবোৰেদি তাৰমানে ইপিনেদি বতাহটো ইপিনেদি আহে, ঠিক আছে, এয়াৰ পাছ হয় ইপিনেদি। কাৰণ এইটো যেতিয়া এনেকৈ পিন্ধিম, এইটো এলব' গাৰ্ড হয়, এইটো নি গাৰ্ড। এইটো নি গাৰ্ডত যেতিয়া এনেকৈ পিন্ধিম, এইটো ষ্টিলটো পূৰা এইটো ঘামি যাব পাৰে, এইটো মানে চুৱেট হ'ব পাৰে। তো সেইটোৰ কাৰণে ইপিনেদি বতাহ সোমোৱাৰ ফেচিলিটিটো দি দিছে, এয়াৰ পাছ মানে হলছটো দি দিছে। তো এতিয়া এইটো পিন্ধি কিনে দেখুৱাই আছোঁ আপোনালোকক কেনেকুৱা ধৰণৰ লাগিব, কেনেকুৱা লাগিব এইটো পিন্ধিলে। তো খুব ইম্পৰ্টেণ্ট হয় আৰু এই বস্তুটো খুব প্ৰয়োজন, ঠিক আছে। এইটো নি গাৰ্ড আৰু এলব' গাৰ্ডটো বাৰু ৰাইডিং জেকেট কিনিছোঁ মই, এলব' গাৰ্ডটো নহ'লেও হয়, কিন্তু তথাপিও এইটো কেতিয়াবা ধৰি লওক ৰাইডিং জেকেট নিপিন্ধাকৈ ওচৰে পাজৰে গৈছোঁ, তেতিয়া মোৰ এইটো কামত আহিব। তেতিয়া মই টি চাৰ্টৰ লগত এইটো পিন্ধি কিনে যাব পাৰিম, ঠিক আছে। কিন্তু নি গাৰ্ডটো খুব প্ৰয়োজন হয়, কাৰণ যেতিয়া বাইকৰ পৰা সৰুকৈ পৰিলেও মানে কমকৈ সৰুকৈ পৰিলেও আঁঠুত আৰু ইয়াতে বেছি দুখ পোৱা যায়। তো এইটো আমাৰ আঁঠুটো ছেভ কৰিব, ঠিক আছে। তো বলক এইটো এতিয়া পিন্ধি কিনে মই আপোনাক দেখুৱাই আছোঁ কেনেকুৱা লাগিব।
আপোনালোকক কেনেকুৱা লাগিছে এবাৰ চাই লওক আৰু এই এলবো গাৰ্ড নি গাৰ্ড পিন্ধাৰ বেনিফিটটো হৈছে এনেকৈ যদি ক'ৰবাত পৰিও যাওঁ ধুনীয়াকৈ এনেকৈ যদি ক'ৰবাত পৰিও যাওঁ আঁঠুত মই আঘাত নাপাম এনেকৈ যদি ক'ৰবাত মাৰিও দিওঁ মই ইয়াতে এলবত মই আঘাত নাপাম চ' এই ৰাইডিং গিয়াৰ খুব প্ৰয়োজন বস্তু আপোনালোকেও যদি ৰাইড কৰে এই বস্তুটো আপোনালোকেও কিনাটো উচিত মই প্ৰয়োজন বুলি ভাবোঁ কাৰণ আপোনালোকে ৰাইডিং কৰি থাকে তো মোক কেনেকুৱা লাগিছে এবাৰ কমেণ্ট কৰি জনাব তো এইখিনি আছিলে গাইজ ৰাইডিং কৰিলে এই ৰাইডিং গিয়াৰবিলাক খুব প্ৰয়োজন আৰু নেক্সট ভিডিঅ'ত মই আপোনালোকক ৰাইডিং যিটো জেকেট কিনি আনিছিলোঁ ৰাইনক্সৰ সেইটো ৰিভিউ দিম আপোনালোকৰ ফিচাৰ্ছবিলাক জনাই দিম আপোনালোকে ভিডিঅ'টো চাব নেক্সট ভিডিঅ'ত আৰু এই ভিডিঅ'টো আপোনালোকে যদি ভাল পাইছে তো এই ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব লাইকটো মাৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব গাইজ থেংক ইউ ধন্যবাদ